অৱস্থাতে মই বুজি পাইছো কিন্তু তাৰ মাজতে মই কওঁ আমি ইনজেকচন এটা দিছো অকণমান পিছত খুচ আহিবা বাকী আৰু আপোনাৰ পত্নী আৰু ভগৱানৰ ওপৰত ইচ্ছা অনিচা কথা এটা আছে মোৰ সম্ভৱ মাতটো হেৰুৱাব চাগে আপোনাৰ পত্নীয়ে আপুনি কেনেকৈ ক'ব পাৰিলে মোৰ পত্নী বোবা হ'ব বুলি হে আপুনি ডক্টৰ যদি ভাল কৰিব নোৱাৰি আমাক আগতে ক'ব লাগিছিলে আমি বেলেগ হস্পিতেললৈ গ'লো হয় আপুনি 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 কেনেকৈ ক'ব পাৰিব মোৰ পত্নী বোবা হ'ব বুলি ভাবিব অ মন ভাইটি ফোনচোন ধৰি লওক প্ৰীতিও নাই ইয়াত ৰাহুলো নাই ময়ো ধৰি লওঁ মন ভাইটি মই তোমাক এতিয়া সঠিকে ক'ব নোৱাৰিম নহয় তাৰমানে প্ৰীতি আৰু ৰাহুলে ভিতৰলৈ গৈছে মই বাহিৰতে আছো ভণ্টি তই কচোন ভৰ এজনো বোবা হ'ব পাৰে নাই নোৱাৰে বোবা হ'ব কাৰণ চুনুৰ সমান কথা কোনেও নকয় গতিকে কথা কোৱা ছোৱালীজনী কেতিয়াও বোৱা হ'ব নোৱাৰে চুনু তুমি কেলৈ সাৰ পোৱা নাই সাৰ পোৱাচোন এবাৰ মাতা মুগ ৰা হ'ল বুলি এবাৰ পাহি পুৰিক মাতা কিবা নহয় কিবা কৰিবলৈ হলে থিয় দিব পৰা কৰিম কিন্তু মাতটো আৰু পাহি পুৰি কেতিয়ালৈ একো এটা কোৱা নাই হঠাৎ পাহি পুৰিয়ে মাকৰ কথা এনেকে গম পালে সিহঁতো নাই নাই মই সেই মুহূৰ্ততো চাব নোৱাৰো ভণ্টি মই ৰাহুল মোক চিনি পাইছানে কিয় আছিলে তোমাক তোমাৰ যদি হাই প্ৰেছাৰ আছিলে মোক কিয় কোৱা নাছিলে মাথে এতিয়া আৰু সময়তে তুমি মুঠ হ'বত পাঁচ মিনিটৰ ভিতৰত পাহিৰৰ পৰি হস্পিতেললৈ লৈ আহা এইবাৰ যাতে সাৰ পালে চোনোৱে পাহিৰৰ পৰি দেখি পেলাই মই হঠাৎ মনত পৰিহি মই সেইটো বিচাৰোঁ মই ডক্টৰক লগ কৰি তোমাক পিছত ফোন কৰি আহিছো আহা তুমি মুঠ হ'ব দে আপুনি মোৰ লগত আহক সেই পাঁচ নম্বৰ ৰুমটোতে আছে আহক আইতা এয়াইছো অকণমান আগত সাৰ পাইছিলে কিন্তু মোক চিনি নাপালে তাই আপোনাক চিনি পাব পাৰে আপুনি অকণমান ওচৰত বহকচোন কিবা কথা কওক সাৰ পালে আপোনাক চিনি পাবও পাৰে ভাইটি এইফালে চিধা কৰি পেলাই ৰাইট চাইডে সোমাই পেলাই এটা পাঁচ নম্বৰ বুলি ডাঙৰকৈ লিখা আছে ৰুমটো সেইটো ৰুমতে চোনো আছে আহি পৰি চোৱা তোমালোক মোৰ মামাৰ লগত মই মাৰ কাৰণে মেডিচিন এটা লৈ আহো